নমস্কাৰ এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো ধুবুৰী 16 নং ওয়ার্ডত এজন যুবকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ৰেলৱে পুখুৰীৰ পৰা তেওঁৰ যুবকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যুবকজনৰ নাম কৃষ্ণ বিশ্বাস বুলি জানিব পৰা গৈছে মৃত্যুৰ কাৰণ কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই আৰক্ষী আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত জনায়ছো এই মুহূৰ্তত এই সন্দৰ্ভত সবিশেষ টাইমেটৰ দৰ্শকসকলক ধুবুৰী 16 নং ওয়ার্ডত এজন যুবকৰ মৃতদেহ উদ্ধাৰ ধুবুৰী ৰেলৱে পুখুৰীৰ পৰা উদ্ধাৰ কৰা হৈছে কৃষ্ণ বিশ্বাস নামৰ যুৱকজনৰ মৃতদেহ ঘৰৰ সন্মুখত থকা পুখুৰীত পৰি আছিল মৃতদেহটো আৰক্ষী আৰু SDRFয়ে উদ্ধাৰ চলাই কৃষ্ণৰ মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় মৃত্যুৰ কাৰণ কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই প্ৰাথমিক তদন্তৰ বাবে আৰক্ষীয়ে দুজন লোকক আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে এই ঘটনা সংঘটিত হৈছে ধুবুৰী 16 নং ৱাৰ্ডত এই ঘটনা সংঘটিত হৈছে কৃষ্ণ বিশ্বাস নামৰ লোকজনৰ মৃতদেহ পুখুৰীত উদ্ধাৰ কৰা হৈছে তেওঁ ঘৰৰ সন্মুখত থকা পুখুৰীৰ পৰাই তেওঁ মৃতদেহ উদ্ধাৰ কৰা হৈছে কি কাৰণত এই ঘটনা সংঘটিত হ'ল সেয়া কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছিল আৰক্ষী আৰু SDRFয়ে অভিযান চলাই মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু প্ৰাথমিক তদন্তৰ বাবে দুজন লোকক আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে কিছু দৃশ্যাংশ দেখুৱাইছে নিশাৰ ভাগৰ ধুবুৰীৰ 16 নং ৱাৰ্ডত এই ঘটনা সংঘটিত হৈছে ৰেলৱে পুখুৰীৰ পৰা উদ্ধাৰ কৰা হৈছে কৃষ্ণ বিশ্বাস নামৰ লোকজনৰ মৃতদেহ ঘটনা সংঘটিত হোৱাৰ পাছতে অঞ্চলজুৰি এতিয়া শোকৰ ছাপ পৰিছে কিন্তু আৰক্ষীয়ে প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে যদিও এই মুহূৰ্তলৈ দুজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে যদিও মৃত্যুৰ কাৰণ কিন্তু এতিয়াও জানিব পৰা হোৱা নাই কিমান হ'ব